Hello friends, welcome to Exploring Earth. Today in this video I will explore Shankar. Now I am behind the Chapar police station. So without wasting much of your time, let's go to Shankar. আৰু মই এতিয়া চাপৰৰ পৰা আহি ঢাকনাবাৰী উপস্থিত হলো আৰু এই ঢাকনাবাৰীৰ পৰা এতিয়া ঔডুবি লৈ যাম। এই ৰাস্তাটো ক্ৰছ কৰিব লাগিব। আহক তেন্তে ৰাস্তাটো আগতে ক্ৰছ কৰিলো। এতিয়া ৰাস্তাটো আমি ক্ৰছ কৰিলো। এতিয়া এইটো ৰাস্তা দিয়ে আমি ৮-৯ কিলোমিটাৰ মান গৈ থাকিলে আমি ঔডুবি বাজাৰ পাম। এতিয়া যদি আমি আৰু অলপ সন্মুখৰ ফালে আগুৱাই যাওঁ তেতিয়া ঔডুবি বাজাৰ পাম। আৰু এই ঔডুবি বাজাৰৰ পৰা চাপৰ বাজাৰ চিধা চম্পাৱতী নদীটো পাৰ হৈ গ'লে ৩-৪ কিলোমিটাৰ মান হ'ব। আৰু সেইটো আপোনালোকে হোৱাইট কালাৰৰ যি বিল্ডিংটো দেখা পাইছে সেই বিল্ডিংটো একচুৱেলি মছজিদ হয়। এয়া আহিছে চাওক মছজিদ হয়। এতিয়া আমি ইয়াতে আহি লেফ্ট ল'লোঁ। লেফ্ট লৈ অলপ আগুৱাই গৈ থাকিব লাগিব। এতিয়া আমি এই সন্মুখৰ ৰাস্তাটো দি লেফ্ট ল'ম আৰু চিধা গৈ থাকিলে আমি বালাপাৰা বা যোগীঘোপালৈ যাব পাৰিম। এতিয়া আমি পাই গ'লোঁ। সেইটো ৰাস্তা দিয়ে আমি লেফ্ট ল'ব লাগিব। লেফ্ট ল'লে আমিও শংকৰকলা ইক'টুৰিজমত যাই পাম। বলক তেন্তে যাওঁ। আৰু আমি এতিয়া আহি পাই গ'লোঁ সন্মুখৰ গেটখন। মানে ইয়াতে মেনেজমেণ্ট কমিটি এটা আছে এই স্পটখন ক্লিন ৰাখিবৰ কাৰণে। চ' ইয়াতে আমাক টিকেট ল'ব লাগিব। বাইক আৰু মানুহৰ আমি 2জন আছিলোঁ, 20 টকা ল'লে। বলক সন্মুখৰ ফালে আগুৱাই যাওঁ। এতিয়া আমি আহি পালোঁ মেইন ঠাইখনলৈ। এতিয়া আমি বাইকখন ইয়াতে ৰাখি খোজকাঢ়ি লাহে লাহে তললৈ নামি যাম। এতিয়া লাহে লাহে আমি খোজকাঢ়ি সন্মুখৰ ফালে আগুৱাই গৈ থাকিম। ৱাটাৰফলটো অলপ সন্মুখত আছে। আজি দেওবাৰ নহয় বা হলিডে নহয় বাবে আজি ইয়াত মানুহৰ গেডাৰিং নাই। একচুৱেলি যেতিয়া এইখন ঠাইত যেতিয়া হলিডে থাকে বা দেওবাৰ হয় তেতিয়া মানে মানুহৰ গেডাৰিংটো ইয়াত অলপ বেছি হয়। আজি একচুৱেলি আমি অলপ আগতো আহিছোঁ, চ' মানুহ নাথাকিব পাৰে। তেন্তে আগলৈ আগুৱাই যাওঁ, চাওঁ ৱাটাৰফলটো চাওঁ আৰু চাওঁ মানুহ থাকিব পাৰে আগত। ইমান ধুনীয়া।
দেওবাৰ নহয় বাবে আজি মানুহ অহা নাই একচুৱেলি। আমি ইয়াতে আহি 3জন মানুহে দেখা পালোঁ, 3জন আহি 4জন মানুহ দেখা পালোঁ। Lovely place it is. Wow.